নমস্কাৰ বন্ধুসকল, ইতিমধ্যেই আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে ডিক্লেয়াৰ কৰিছে যে অসমৰ যুৱক যুৱতীসকলে 2 লাখ টকাকে পাব। এইটো কেনেকৈ এপ্লাই কৰিব বা অভিযানটোৰ নাম কি, অনলাইন প্ৰচেছটো কেনেকৈ হ'ব, গোটেইখিনি ইনফৰ্মেশ্যন আপোনালোকে এই ভিডিঅ'টোত পাই যাব। তো ভিডিঅ'টো বেছি পলম নকৰি আমি আৰম্ভ কৰিব লৈছোঁ, চাই থাকক। আঁচনিটোৰ নাম হ'ল মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম অভিযান। সেইটো গভৰ্ণমেণ্টৰ ভাষামো হয়। কিমান টকা পাব? 2 লাখ টকা পাব। এইটো ফাইনেন্সিয়েল এচিষ্টেঞ্চৰ কাৰণে হয়, মানে অৰ্থনৈতিক সহায়তাৰ কাৰণে। এইটো 2023-2024 আৰু 2024-2025লৈকে দিয়া হ'ব। 23 ছেপ্টেম্বৰ 2023ৰ পৰা অনলাইন আবেদন আৰম্ভ হৈ গৈছে। যিকোনো ধৰণৰ অসুবিধা পালে আপোনালোকে support@assam.gov.in গৈ হেল্প ল'ব পাৰে। এতিয়া আহোঁ এলিজিবিলিটি ক্ৰাইটেৰিয়া, অৰ্থাৎ কোনে কোনে এপ্লাই কৰিব পাৰিব। কেণ্ডিডেটজন অসমৰ বাসিন্দা হ'ব লাগিব। 1 এপ্ৰিল 2023লৈকে কেণ্ডিডেটজনৰ এইজ 28ৰ পৰা 40 ইয়াৰ্ছৰ ভিতৰত থাকিব লাগিব। আৰু OBC, SC আৰু ST কেটেগৰীৰ কেণ্ডিডেটৰ কাৰণে 3 ইয়াৰ্ছ অফ ৰিলেক্সেশ্যন দিয়া হৈছে। ইমান ইম্পৰ্টেণ্ট কথা কৈ দিওঁ, কেণ্ডিডেটজনৰ এটা বেংক একাউণ্ট হ'ব লাগিব, 31 ডিচেম্বৰ 2023ৰ আগত খোলা এটা একাউণ্ট। আৰু কেণ্ডিডেটজন লোন ডিফল্টাৰ হ'ব নালাগিব। ভিডিঅ'টো স্কিপ নকৰিব, এটা গুৰুত্বপূৰ্ণ কথা কৈ আছোঁ, কেনেকৈ এপ্লাই কৰিব এইটো লাষ্টত মই ভিডিঅ'টোৰ শেষত ক'ম। আৰু এইটো পইণ্ট মিছ নকৰিব, আপোনালোকে অনলাইন এপ্লিকেশ্যনত লিখিব লাগিব যে আপোনালোকে ষ্টেচনাৰী, এগ্ৰিকালচাৰ, হৰ্টিকালচাৰ, পউল্ট্ৰি, ডেইৰী, গোট ফাৰ্মিং, যিটো এটা লিষ্ট দিয়া আছে ইয়াত, এই লিষ্টটো ভালকৈ চাই ল'ব। যিকোনো এটা আপোনালোকে ইয়াত বিজনেছৰ কাৰণে ছিলেক্ট কৰিব লাগিব। ভিডিঅ'টো স্কিপ নকৰিব, খুব এটা গুৰুত্বপূৰ্ণ কথা কৈ আছোঁ, অনলাইন এপ্লিকেশ্যনটো কেনেকৈ কৰিব এইটো মই ভিডিঅ'ৰ লাষ্টত কৈ আছোঁ। তাৰ আগতে ৰিকুৱাৰ্ড ডকুমেণ্টছ, অৰ্থাৎ কি কি ডকুমেণ্টছ আপোনালোকে আপলোড কৰিব লাগিব। 1, PAN কাৰ্ড অথবা ড্ৰাইভিং লাইচেন্স, নতুবা পাছপোৰ্ট, নহ'লে বেংক পাছবুক, নহ'লে আধাৰ কাৰ্ড, আৰু আধাৰ কাৰ্ডো নাথাকিলে ভোটাৰ আই ডি কাৰ্ড আপোনালোকে ৰেডি কৰি থ'ব। এড্ৰেছ প্ৰুফ এটা লাগিব, প্ৰুফ অফ এডুকেশ্যনেল কোৱালিফিকেশ্যন সেইটো লাগিব, এমপ্লয়মেণ্ট এক্সচেঞ্জ কাৰ্ডটো লাগিব, বেংকৰ পাছবুক, নহ'লে কেঞ্চেল চেক এটা লাগিব, আৰু পান কাৰ্ডটো লাগিব। এইখিনি ডকুমেণ্টছ আপোনালোকক আপলোড কৰিব লাগিব। টোটেল যিটো এপ্লাই কৰাৰ প্ৰচেছ, এইটো হ'ল 2টা পাৰ্টত। 1ষ্ট হ'ল ৰেজিষ্ট্ৰেশ্যন, আৰু 2নম্বৰ হ'ল অনলাইন এপ্লিকেশ্যন। ৰেজিষ্ট্ৰেশ্যনটো ষ্টাৰ্ট হ'ব 23rd ছেপ্টেম্বৰ 2023, আৰু ইয়াৰ লাষ্ট ডেট দিয়া হৈছে 7th নৱেম্বৰ 2023। আৰু অনলাইন এপ্লিকেশ্যনটো এতিয়ালৈকে আপডেট অহা নাই, সেইটো আপডেট গভৰ্ণমেণ্টৰ ফালৰ পৰা দিব। এতিয়া আহিছোঁ মষ্ট ইম্পৰ্টেণ্ট পইণ্ট, অৰ্থাৎ অনলাইন এপ্লিকেশ্যনৰ ছাইটটো কি। অনলাইন এপ্লিকেশ্যন ছাইটটো ইয়াত দিয়া আছে cmaaa.assam.gov.in/iservices/register। এই লিংকটো ভিডিঅ' ডিস্ক্ৰিপশ্যনত তলতো দিয়া থাকিব, তাৰ পৰা ক্লিক কৰি আপোনালোকে এপ্লাই কৰিব পাৰিব। আশা কৰোঁ গোটেইখিনি ইনফৰ্মেশ্যন আপোনালোকক দিব পাৰিলোঁ। এনেকুৱা ধৰণৰ ভিডিঅ'ৰ কাৰণে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰক, লাইক কৰক আৰু শ্বেয়াৰ কৰক। কিবা যদি নুবুজা থাকে কমেণ্ট বক্সত কমেণ্ট কৰিব। লাষ্টত জয় অসম।